যেহেতু এতিয়া শেৱালি ফুলাৰ বতৰ শৰতৰ বতৰ গতিকে মই পুনৰ আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন শেৱালি ফুলৰ ৰেচিপি লৈ আহিছোঁ আমাক মায়ে আগতে বৰকৈ এই ৰেচিপিটো বনাই খুৱাইছিল শেৱালি ফুলৰ সৈতে ভাত ভাজি বহুতে টেষ্টি হয় একেবাৰে কম সময়ৰ ভিতৰতে একেবাৰে কম বস্তুৰে আপুনি বনাব পাৰিব আৰু যিবিলাকে শেৱালি ফুলৰ তিতাটো ভাল নাপায় কিন্তু গোন্ধটো বহুতে ভাল পায় সেইবিলাকৰ কাৰণেটো এইটো ৰেচিপি বহুতে ভাল হয় কাৰণ শেৱালি ফুলৰ সৈতে যিটো ৰেচিপি ভাত ভাজি মই বনাইছোঁ ইয়াত অকণমানো তিতা থাকি নাযায় মই বহুত সহজ উপায়েৰে বহুত কম বস্তুৰে বনাই আপোনালোকক দেখুৱাই দিছোঁ তেন্তে আহক চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব শেৱালি ফুলৰ সৈতে ভাত ভাজি বনোৱাৰ কাৰণে মই এবাটি শেৱালি ফুল ভালদৰে ধুই লৈছোঁ একে সমানৰে এবাটি ভাত গুটে মখাবিলাক ভাঙি মই জৰজৰীয়া কৰি লৈছোঁ আপুনিও তেনেকৈ ল'ব ইয়াৰে পিছতে এটা ডাঙৰ পিয়াজ দীঘলে দীঘলে কাটি লৈছোঁ ৩-৪টা মান কেঁচা জলকীয়া দীঘলে দীঘলে কাটি লৈছোঁ হালধিৰ গুড়ি আধা চামুচ লৈছোঁ সৰু চামুচেৰে নিমখটো আপুনি সোৱাদ অনুসৰি ল'ব ইয়াৰে পিছতে মিঠাতেল লৈছোঁ 4-5 চামুচ প্ৰথমতে মই কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে তেলখিনি দি দিছোঁ আৰু তেলখিনি যেতিয়া ভালদৰে গৰম হৈ পৰিব তেতিয়া পিয়াজখিনি আৰু কেঁচা জলকীয়াখিনি ইয়াতে দি দিব পিয়াজ আৰু কেঁচা জলকীয়াখিনি মিডিয়াম ফ্লেমত আপুনি 2 মিনিট সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ব এনেকুৱা ধৰণে লৰাই যেতিয়া 2 মিনিট পিছত অকণমান কালাৰটো চেঞ্জ হৈ পৰিব তেতিয়া ইয়াতে শেৱালি ফুল কেইটা দি দিব শেৱালি ফুলখিনি আমি 2 মিনিট সময় মিডিয়াম টু লো ফ্লেমত ফ্ৰাই কৰি ল'ম এনেকুৱা ধৰণে লৰাই থাকিব ইয়াৰে পিছতে ইয়াতে হালধিৰ গুড়িখিনি দি দিম পুনৰ কেই সেকেন্ড মানৰ কাৰণে এইখিনি লৰাই থাকিব আৰু তাৰ পিছতে ইয়াতে ভাতখিনি দি দিব পুৰণি ভাত হলে বেছি ভাল হয় যদি আপুনি লগে লগে বনোৱা গৰম ভাতটো থাকে তেতিয়াও দিব পাৰে একেলগতে নিমখখিনি দি লৈছোঁ যদি আপুনি অকণমান তিতা টাইপৰ বিচাৰে তেতিয়া হলে ইয়াতে ফুল অকণমান বেছি দিব পাৰে যেতিয়া আমি ফুল আৰু ভাত সমান পৰিমাণৰ লম তেতিয়া তিতাটো একেবাৰে নাইকিয়া হৈ যায় অকণমানো যদি মখা থাকি যায় তেতিয়া হলে এনেকুৱা ধৰণে কেৰাহীত দিয়াৰ পিছত ভাঙি দিব গেছৰ ফ্লেমটো মাজে সময় মিডিয়াম ৰাখিব আৰু মাজে সময় হাই কৰি দিব এবাৰ দুবাৰ আৰু তেনেকুৱাকৈ এইখিনি লৰাই থাকিব 3-4 মিনিট মান পিছৰ পৰা ভাতখিনি ফুটিব ল'ব অলপ অলপকৈ যেতিয়া বহুত বেছিকৈ ভাতখিনি ফুটিব ল'ব তাৰ পিছত আপুনি বুজিব যে এই ভাত ভাজিখন শেৱালি ফুলৰ সৈতে বনোৱা তৈয়াৰ হৈ গ'ল আৰু গেছটো লগে লগে অফ কৰি দিব এয়া দেখিলে কিমান কম সময়ৰ ভিতৰতে এই শেৱালি ফুলৰ সৈতে ভাত ভাজিখন তৈয়াৰ হৈ গ'ল এই ৰেচিপিটো বহুতে টেষ্টি হয় বহুতে ইজি হয় আপুনি এবাৰ ট্ৰাই কৰি চাব আৰু মোৰ বিশ্বাস বহুতে ভাল পাব যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিব কাষতে যিটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ